ডিব্ৰুগড় বিশ্ববিদ্যালয়ত মাহটোৰ অতিথি শীৰ্ষক অনুষ্ঠান। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ সহযোগত নিয়মীয়াকৈ অনুষ্ঠিত মাহটোৰ অতিথি শীৰ্ষক অনুষ্ঠানত এইবাৰৰ অতিথি বিশিষ্ট গল্পকাৰ DY365ৰ মুখ্য সম্পাদক মনোজ কুমাৰ গোস্বামী। শুকুৰবাৰে অনুষ্ঠিত অনুষ্ঠানটোত গোস্বামীয়ে সাংবাদিকতাৰ সংকট আৰু গণমাধ্যম শীৰ্ষক এক মননশীল বক্তব্য দাঙি ধৰে। প্ৰথম প্ৰশ্ন যে আমি সংবাদ মাধ্যম টিআৰপিৰ পিছত দৌৰিছে বা বাতৰি কাকত চাৰ্কুলেশ্যনৰ পিছত দৌৰিছে, তেওঁলোকৰ প্ৰচাৰ বাঢ়িবৰ কাৰণে, তেওঁলোকৰ চাৰ্কুলেশ্যন বাঢ়িবৰ কাৰণে, তেওঁলোকৰ টিআৰপি বাঢ়িবৰ কাৰণে বহুত আমি ভুল পথ লওঁ, ভুল বাতৰি প্ৰকাশ কৰোঁ, বিভিন্ন ধৰণৰ আমি নকৰিবলৈ কাম কৰোঁ। দ্বিতীয় অভিযোগ যে মানুহৰ গোপনীয়তাত টিভিয়ে বা সংবাদ মাধ্যমে আক্ৰমণ কৰিছে, প্ৰাইভেচি ইনভেড কৰিছে, চৰকাৰী বেচৰকাৰী সন্ত্ৰাসৰ ক্ষেত্ৰত অসমখণ্ড সংবাদ মাধ্যমে যথেষ্ট গুৰুত্ব দি যথেষ্ট তেওঁলোকে পোহৰ পেলাইছে এইবোৰ দিশত। আৰু তৃতীয়তে হ'ল এটা খুব ভাল গুণ বুলি কওক বা আপোনালোকে কিন্তু ক'ব নাজানো যে অসমৰ সংবাদ মাধ্যম স্বভাৱগতভাৱে এণ্টি এষ্টাব্লিছমেণ্ট, মানে প্ৰতিষ্ঠান বিৰোধী। খুব কমেই আপুনি উদাহৰণ দেখিব যে তেওঁলোকে খুব চৰকাৰৰ সপক্ষে বা চৰকাৰৰ মুৰব্বীজনৰ সপক্ষে, মুখ্যমন্ত্ৰীৰ সপক্ষে, মন্ত্ৰীৰ সপক্ষে খুব সহজে তেওঁলোকে সমৰ্থন নিদিয়ে। সেইটো ভাল গুণ নে বেয়া গুণ নাজানো, আপোনালোকে ভালকৈ জানিব। কিন্তু ইয়াৰ বিপৰীতে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে কি কৰিছে আমি নিজে দেখিছে, তেওঁলোক কেতিয়াবা চৰকাৰৰ মুখপাত্ৰ পৰ্যন্ত হৈ যায়। ডিব্ৰুগড়ৰ পৰা ৰাতুল গোহাঁই, DY365।